উফ, ভগৱানৰ মানে কি যে লীলা, মানে ক'ত কি হৈ যায় একো ক'ব নোৱাৰি। এতিয়া চাওকচোন, আমাৰ জুবিন দা ঘপককৈ অসুস্থ হৈ পৰিল। কোনোবাই ভাবিছিল নে আমাৰ ইমান মানে এনথুজিয়াষ্টিক, ইমান মানে ষ্ট্ৰং মাইণ্ডেড আৰু ইমান মানে কি বুলি কয়, ইমান এজন ধুনীয়া মানুহ ঘপককৈ এনেকৈ অসুস্থ হৈ যাব মানে কোনো ভবা নাছিল, হয়নে? ময়ো ভবা নাছিলোঁ। চ' আজি ঘপককৈ মই বৰপথাৰ গৈছিলোঁ, বৰপথাৰ পৰা আহি পাই ঘপককৈ টিভিটো অন কৰোঁতে, আৰে জুবিন দাটো আমাৰ ইয়াতে মানে কাজিৰঙাত, মই বোকাহাটত থাকোঁ, চ' আমাৰ ঘৰৰ ওচৰতে ধনশ্ৰী ৰিজৰ্টতে আছিল। লগ কৰিব নোৱাৰিলোঁ বাৰু, কিন্তু তাত আছিল বুলি গম পাইছিলোঁ। আমাৰ দেউতাহঁতে লগ কৰিলে আৰু ইয়াৰ পৰা ইয়াত মানে দেউতাহঁতে কৈছিলে যে এইটো ঠিকেই আছে, এভৰিথিং ইজ অ'কে। এতিয়া নিউজ চাই পেলাই গম পালোঁ যে তেওঁ তাৰমানে ইমানেই কাম কৰে, ইমানেই কাম কৰে যে তাত তেওঁ তাৰমানে চাফকেটেড আৰু এক্সহষ্টেড ফিল কৰিছে। চ' সেইটো কাৰণে মই সকলোকে কওঁ যে তোমালোকে, আপোনালোকে কাম কৰিব, কিন্তু ৰেষ্ট ইজ ৰিয়েলি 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 ইম্পৰ্টেণ্ট। আৰু মই এই ভিডিঅ'টো একদম ৰ হ'ব, এই ভিডিঅ'টো মই কোনো এডিট চেডিট নকৰোঁ। এই ভিডিঅ'টো এটা কাৰণেই মই দিছোঁ যে হয়তো কোনোবাই গালি পাৰিব, মানে কি বুলি কওঁ, গালি পাৰিব পাৰে যে কিয় তুমি এই ভিডিঅ'টো বনাইছা। মানে এই ভিডিঅ'টো এইটো কাৰণে বনাইছোঁ যে অসমবাসী চবেই এই ভিডিঅ'টো চাই তেওঁৰ কাৰণে প্ৰে কৰক যে তেওঁ সোনকালে সুস্থ হৈ উঠক আৰু সোনকালে আমাৰ মাজলৈ আকৌ ঘূৰি আহক, ঘূৰি আহি আকৌ আমাক তেনেদৰে গীতৰ শৰাই দি থাকক। চ' লেটছ প্ৰে ফৰ জুবিন দা, প্লিজ গেট ৱেল চুন জুবিন দা। আপুনি যদি ক'ব পাৰা নাই, মানে আপোনালোকে বুজি পাইছে হয়নে? চ' ইমানেই আছিল, তোমালোকে চবেই প্ৰে কৰিবা, সকলোৱে ঘৰত ভগৱানৰ ওচৰত, আল্লাহৰ ওচৰত, নানাজীৰ ওচৰত, যাৰ ওচৰতে হওক, চবৰ ওচৰতে চবেই প্ৰে কৰিবা আৰু লেটছ মেক হিম এগেইন ষ্ট্ৰং, হয়নে? ঠিক আছে, আজিলৈ ইমানেই আছিল। অ'কে, বাই।